ক্ৰিকেটত কৰা সংস্কাৰৰ বাবে সূৰ্য কুমাৰ যাদৱৰ দৰে খেলুৱৈ হসাকৈ আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰৰ যোগ্য তেওঁ খেলত এনে কিছুমান শ্বটছ বিচাৰি উলিয়াইছে যিসমূহে ক্ৰিকেটৰ 145 বছৰৰ ইতিহাস সলনি কৰিছে এজন লোকে যদি ক্ৰিকেটক সলনি কৰি দিয়ে তেন্তে তেওঁক নিশ্চয় বিশ্বৰ অষ্টম আশ্চৰ্য বুলি হয়তো ধৰা হ'ব তেওঁ যেনে ধৰণৰ শ্বটছ ব্যৱহাৰ কৰি আছে সমগ্ৰ পৃথিৱীতে হয়তো সমসাময়িক সময়ত যিকোনো ক্ৰিকেটাৰৰে কল্পনা বহিৰ্ভূত আৰু কবলৈ গলে পৃথিৱীৰ আন আন ক্ৰিকেটাৰসকলে হয়তো এনে শ্বটছ প্ৰয়োগ কৰিব নোৱাৰিব সূৰ্য কুমাৰ অদ্বিতীয় তেওঁ টি টুৱেণ্টিত বিশ্বৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ বেটাৰ এই বছৰ তেওঁ টি টুৱেণ্টিত 1000ৰো অধিক ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে যাৰ ভিতৰত 59টা ছয় কোবাবলৈ সক্ষম হৈছে সূৰ্য কুমাৰে জিম্বাবুৱেৰ সৈতে হোৱা খেলখনত তেওঁৰ বেটিং আছিল অতি প্ৰশংসনীয় তেওঁ 25 বলত 61 ৰাণ সংগ্ৰহ কৰিছিল য'ত সন্নিৱিষ্ট আছিল 4টা জোৰদাৰ ছয় আৰু 6টা চাৰি ইফালে 2022ৰ টি টুৱেণ্টি বিশ্বকাপৰ ভাৰত জিম্বাবুৱেৰ মেটছ 16 নম্বৰ অভাৰত আছিল জিম্বাবুৱেৰ ৰিচাৰ্ড নাগাৰাৱা ষ্ট্ৰাইকত আছিল সূৰ্য কুমাৰ যাদৱ আৰু প্ৰথমটো বল ৱাইড ফুল টাচ আহিছিল যিটো সূৰ্য কুমাৰে পইণ্টৰ ওপৰেৰে চাৰিৰ বাবে বাউণ্ডেৰীৰ বাহিৰ কৰিছিল আৰু দ্বিতীয়টো বলত 1 ৰাণ সংগ্ৰহ কৰিব নোৱাৰিলে সূৰ্য কুমাৰ যাদৱে তৃতীয়টো বলত যি হৈছিল সেয়া ক্ৰিকেটৰ পৃথিৱীত আছিল এক আৱিষ্কাৰ নাগাৰাৱাই পুনৰবাৰ অফ ষ্টাম্পৰ বাহিৰৰ পৰা বলিং কৰিছিল যিটো ৱাইড ৱিয়ৰ্কাৰ লেন্থত আছিল আৰু সূৰ্য কুমাৰ সফল হোৱা নাছিল কিন্তু নিজৰ শৰীৰক বলটোৰ পিনে লৈ গৈছিল চুইপ শ্বট খেলাৰ দৰে বাওঁ ভৰিখন তললৈ কৰিছিল বলক ভৰিৰ পিনে আনে আৰু বেটৰ সহায়ত বল ফাইন লেগ বাউণ্ডেৰীৰ বাহিৰত ছয় ৰাণৰ বাবে স্কুপ কৰি দিয়ে এজন তীব্ৰ বলাৰৰ বিপৰীতে চুইপ স্কুপ খেলাৰ দৰে কল্পনা হয়তো দ্বিতীয়জন খেলুৱৈয়ে কেতিয়াও কৰিব নোৱাৰে সাধাৰণতে বেটছমেনে স্পিনাৰৰ কাটত চুইপ শ্বট খেলে কিন্তু সূৰ্য কুমাৰ এজন তীব্ৰবেগী বলাৰৰ বিপৰীতে চুইপ স্কুপ শ্বট লগোৱাৰ দৰে কাৰ্য কৰিছে জিম্বাবুৱেৰ তীব্ৰবেগী বলাৰ টেণ্ডাই ছটাৰা আহিছিল 18 নম্বৰ অভাৰত আৰু ষ্ট্ৰাইকত আছিল হাৰ্দিক পাণ্ডিয়া প্ৰথমটো বলত তেওঁ 1 ৰাণ সংগ্ৰহ কৰি ষ্ট্ৰাইক গতাই দিছিল সূৰ্য কুমাৰ যাদৱক আৰু ছটাৰাৰ দ্বিতীয়টো বল অফ কাটৰ আছিল এই লেণ্ড বল অফ ষ্টাম্পৰ আশে পাশে আছিল কোনো ফালৰ পৰাই ই মাৰ খাবলগীয়া বল নাছিল কিন্তু সূৰ্য কুমাৰ আছিল অদ্বিতীয় অফ ষ্টাম্পৰ বাহিৰলৈ পঠিয়াই দিয়ে সেই বলটো আৰু ষ্টাম্পৰ দিশে আহি থকা সেই বল উইকেট কিপাৰৰ পাছফালেৰে স্কুপ কৰিছিল সূৰ্য কুমাৰে আৰু বলটো ফাইন লেগ বাউণ্ডেৰীৰ বাহিৰলৈ গৈ সংগ্ৰহ কৰে 4 ৰাণ বলাৰজন নিৰাশ হৈ কেৱল সেই সমগ্ৰ গতিবিধি চাইহে আছিল আৰু বলটো ইমান বেয়া নাছিল কিন্তু আচৰিত ধৰণেৰে 4 ৰাণ ল'লে সূৰ্য কুমাৰে যেতিয়া কোনো বেটছমেনে এনেধৰণৰ অসম্ভৱ শ্বট খেলে তেন্তে এজন বলাৰে কৰিব পৰাকৈ একোৱেই নাথাকে সেই অভাৰত সূৰ্য কুমাৰে এটা ছয়ো সংগ্ৰহ কৰিছিল ৰিচাৰ্ড নাগাৰাৱা পুনৰ আহিছিল 20 অভাৰত আৰু এই অভাৰত সূৰ্য কুমাৰে এনে এটা শ্বট খেলিছিল যাৰ বাবে হয়তো ক্ৰিকেটত কোনো শব্দই নাছিল নাগাৰাৱাই তৃতীয়টো বল ৱাইড য়ৰ্কাৰ লেণ্থত পেলোৱাৰ চেষ্টা কৰিছিল যিটো ল' ফুল টাচ হৈছিল আৰু সূৰ্য কুমাৰে পুনৰ শৰীৰক বলৰ দিশে নি বাওঁ ভৰি অফ ষ্টাম্পৰ বাহিৰলৈ উলিয়াইছিল চুইপ খেলা ধৰণে কিছু হালি দিছিল আৰু বলক বেকৱাৰ্ড স্কুৱেৰ লেগৰ ওপৰেৰে ছয়ৰ পৰা ছয়ৰ বাবে বাহিৰলৈ মাৰি পঠিয়াইছিল এই শ্বটটোক কি ক'ব চুইপ স্কুপ ফ্লিপ স্কুপ নে বিপ নে আন কিবা এই শ্বটটোক অৱশ্যে বৰ্তমান কোনো নাম দিয়া হোৱা নাই ইয়াৰ বাবে ক্ৰিকেটত হয়তো নতুন শব্দকোষ গঢ়িব লাগিব এনে নহয় যে হঠাতে সূৰ্য কুমাৰে এনেধৰণৰ শ্বট খেলিছে এনেদৰে খেলিবলৈ তেওঁ মাহৰ পাছত মাহ কপালৰ ঘাম মাটিত পেলাইছিল ভাৰতীয় টীমে জিম্বাবুৱেক 71 ৰাণত পৰাস্ত কৰি প্ৰৱেশ কৰে ছেমি ফাইনেলত আৰু এই মেটছখনৰ ৰিয়েল হিৰো প্ৰতিপন্ন হৈছিল সূৰ্য কুমাৰ যাদৱ যিয়ে খেলপথাৰত খোজ থৈ অপ্ৰতিৰোধ বেটিঙৰ লগতে এই জয়ত বৃহৎ অৱদান আগবঢ়ায় তেওঁৰ এই ধুমুহা গতিৰ খেলৰ পাছতেই ক্ৰিকেট এক্সপাৰ্টসকলে সূৰ্য কুমাৰ যাদৱক মিষ্টাৰ 360 ডিগ্ৰী এবিডি বিলিয়াৰ্ছৰ সমান বুলিয়েই মন্তব্য কৰিছে আৰু সমান্তৰালভাৱে ভাৰতৰ প্ৰাক্তন খেলুৱৈ গৌতম গম্ভীৰে সূৰ্য কুমাৰ যাদৱক লৈ কৰিছে ডাঙৰ ভৱিষ্যতবাণী টি টুৱেণ্টি বিশ্বকাপ 2022ৰ টীম ইণ্ডিয়াৰ মিডল অৰ্ডাৰৰ বেটছমেন সূৰ্য কুমাৰ যাদৱে জিম্বাবুৱে দলৰ বিৰুদ্ধে অতি প্ৰশংসনীয় বেটিং দেখুৱাবলৈ সক্ষম হয় 6 নৱেম্বৰত হৈ যোৱা খেলখনত সূৰ্য কুমাৰ যাদৱে 25 বলত 61 ৰাণ সংগ্ৰহ কৰিছিল খেলখনত ভাৰতৰ মুঠ স্ক'ৰ হৈছিল 186 ৰাণ যিখন খেলত
টিম ইন্ডিয়ার বাবে 150 রান করাটো আছিল অতিকৈ কঠিন সূর্যকুমার যাদবৰ দুর্দান্ত খেলৰ পাছত প্ৰাক্তন খেলুৱৈ গৌতম গম্ভীৰে তেওঁক লৈ বক্তব্য কৰিছে তেওঁ সূর্যকুমারৰ হলাগ লৈ কয় যে টি-20 বিশ্বকাপৰ 2022ৰ সংস্কৰণত সূর্যকুমারে প্লেয়ার্স অফ দা ম্যাচ টুর্নামেন্ট পোৱাৰ যোগ্য 2022ৰ টি-20 বিশ্বকাপত টিম ইন্ডিয়াৰ মিডল অৰ্ডাৰ বেটছমেন সূর্যকুমার যাদবে বৰ্তমানলৈকে খেলা 5খন খেলত 225 রান সংগ্রহ কৰিবলৈ সক্ষম হৈছে তেওঁৰ নামত খোদিত হৈছে তিনিটাকৈ অৰ্ধশতক ইয়াৰ উপৰি সূর্যকুমারে তেওঁৰ দুৰ্দান্ত খেলৰ বাবে আইচিচি টি-20 মেচত 1 নম্বৰ ৰেংকিংৰ খিতাপো দখল কৰিবলৈ সক্ষম হৈছে উল্লেখ্য যে কিছুদিন পূৰ্বে তেওঁ পূৰ্বৰ আইচিচিৰ 1 নম্বৰ বেটছমেন মহম্মদ ৰিজৱানক পিছ পেলাই শীৰ্ষত উপনীত হবলৈ সক্ষম হৈছে সূর্যকুমার যাদবৰ এই আকৰ্ষণীয় আৰু প্ৰশংসনীয় বেটিং দেখি ইংলেণ্ড ক্ৰিকেট টীমৰ অধিনায়ক জোছ বাটলাৰেও তেওঁৰ প্ৰশংসা কৰিছে তেওঁক ভয়ংকৰ বেটছমেন আখ্যা দিছে জোছ বাটলাৰে আৰু জোছ বাটলাৰৰ মতে টিম ইণ্ডিয়াৰ মিডল অৰ্ডাৰৰ ৰাজহাড় হৈছে সূর্যকুমার যাদব তেওঁ এগৰাকী এনে খেলুৱৈ যিয়ে অকলেই নিজৰ দমত মেচৰ ৰূপ সলনি কৰি দিব পাৰে আৰু এনেদৰে এতিয়া সূর্যকুমার যাদবে বহু ন পুৰণি খেলুৱৈৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে আৰু ক্ৰিকেটত কৰা সংস্কাৰৰ বাবে সূর্যকুমার যাদবৰ দৰে খেলুৱৈ সঁচাকৈয়ে আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰৰ যোগ্য বুলি বিভিন্নজনে এতিয়া মন্তব্য কৰিছে আৰু সূর্যকুমার যাদবৰ খেলক লৈ এতিয়া সকলো সন্তুষ্ট বিশেষকৈ টিম ইণ্ডিয়াৰ বাবে এতিয়া সূর্যকুমার যাদব হৈ পৰিছে এক বহুমূল্যবান ৰত্ন আৰু সূর্যকুমার যাদবৰ খেলক লৈ এতিয়া সকলো আশাবাদী ইতিমধ্যে ছেমি ফাইনেলত উপনীত হৈছে টিম ইণ্ডিয়া হয়তো এনেদৰে খেলি থাকিলে এবাৰ টি-20 বিশ্বকাপ জয়ৰ পথ খুব সহজেই প্ৰশস্ত কৰিব পাৰিব টিম ইণ্ডিয়াই তাকে লৈ এতিয়া সকলোৱে প্ৰকাশ কৰিছে আশা